প্রথমে চাওক ড্রোন ক্যামেরারে লওয়া এই সমূহ দৃশ্যাংশ। দৃশ্যসমূহ দেখার পিছতেই আপোনাৰ মুখত চাগে এটাই বাক্য, কি যে নান্দনি। কিন্তু ৰব, ভাল লগা এই দৃশ্যই হৈ পৰিব পাৰে কাল, থানবান হ'ব পাৰে অনেকৰ সপোন। কাৰণ এয়া বনাঞ্চল নহয়, জনাঞ্চলত হাতীৰ মুক্ত বিচৰণৰ দৃশ্য। এনেদৰে কলিয়াবৰৰ জনাঞ্চলত বন্যহস্তীয়ে কৰিছে মুক্ত বিচৰণ। খাদ্যৰ সন্ধানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা আহি টপাহুলা হাতীমৰাত জাক জাক বনৰীয়া হাতীৰ বিচৰণ। নহয় বানপানীৰ কাৰণে হাতী য'তে ত'তে ওলাই ফুৰি আছে, আমাৰ অলপ ভয় সোমাই আছে আৰু। বাগানে ঘৰ এই তম্বু ওচৰতে আছে, এইফালেও চাব অলপ, বহুত হাতী ওলাই আছে। এতিয়া ক'ৰ পৰা আহিছে হাতীবিলাক? হাতী ওলাই কাজিৰঙাৰ পৰা পাৰ হৈ আহিছে আৰু। প্ৰায় 25 জনীয়া বন্যহস্তীৰ জাক এটাই এনেদৰে কৰিছে বিচৰণ। বন্যহস্তীৰ জাকটোক নিৰাপদ স্থানলৈ খেদি পঠিয়াবলৈ তৎপৰ বন বিভাগ। অৱশ্যে বৰ্তমানলৈকে জনাঞ্চলত কোনো ধৰণৰ ক্ষয় ক্ষতি কৰা নাই বন্যহস্তীয়ে। ইফালে মহানগৰী চুনচালিৰ ৰামী সিং চাপৰিত বন্যহস্তীৰ সন্ত্ৰাস। বন্যহস্তীয়ে ভাঙিলে 4টাকৈ বাসগৃহ। এটা প্ৰকাণ্ড বন্যহস্তীৰ বিচৰণক লৈ ভয় আতংকত ভুগিছে অঞ্চলটোৰ বাসিন্দাসকল। বন বিভাগৰ লোকে হাতীটো খেদিবলৈ চেষ্টা কৰিছে যদিও বৰ্তমানলৈ সফল হোৱা নাই। হাতী আকৌ জংঘলত গ'ল, যোৱাৰ পিছত ৰাতি আকৌ 10টামানত ফোন কৰিলে মানুহকেইটাই। মানুহকেইটাই ফোন কৰি মোক ক'লে যে এই দাদা, এতিয়া হাতী ওলাই গিয়া চব ঘৰ চব ভাগ ৰাহে উকাৰে এনে কৈছে। তেতিয়া মই লগালগ মানে ফৰেষ্টৰ মোক ফোন কৰিলোঁ, মই বোলো ফৰেষ্টৰ আহিল নেকি? এতিয়া ফৰেষ্টৰকেইটা অহা নাই, ৰাতিপুৱাহে আহিছে। কলিয়াবৰৰ পৰা দীপাকৰ দাস আৰু নুনবাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, News 18 অসম নৰ্থ ইষ্ট। প্ৰথমে চাওক ড্ৰোন কেমেৰাৰে লোৱা এই সমূহ দৃশ্যাংশ। দৃশ্যসমূহ দেখাৰ পিছতেই আপোনাৰ মুখত চাগে এটাই বাক্য, কি যে নান্দনি। কিন্তু ৰব, ভাল লগা এই দৃশ্যই হৈ পৰিব পাৰে কাল, থানবান হ'ব পাৰে অনেকৰ সপোন। কাৰণ এয়া বনাঞ্চল নহয়, জনাঞ্চলত হাতীৰ মুক্ত বিচৰণৰ দৃশ্য। এনেদৰেই কলিয়াবৰৰ জনাঞ্চলত বন্যহস্তীয়ে কৰিছে মুক্ত বিচৰণ। খাদ্যৰ সন্ধানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা আহি টপাহুলা হাতীমৰাত জাক জাক বনৰীয়া হাতীৰ বিচৰণ। নহয় বানপানীৰ কাৰণে হাতী য'তে ত'তে ওলাই ফুৰি আছে, আমাৰ অলপ ভয় সোমাই আছে আৰু। বাগানে ঘৰ এই তম্বু ওচৰতে আছে, এইফালেও চাব অলপ, বহুত হাতী ওলাই আছে। এতিয়া ক'ৰ পৰা আহিছে হাতীবিলাক? হাতী ওলাই কাজিৰঙাৰ পৰা পাৰ হৈ আহিছে আৰু। প্ৰায় 25 জনীয়া বন্যহস্তীৰ জাক এটাই এনেদৰে কৰিছে বিচৰণ। বন্যহস্তীৰ জাকটোক নিৰাপদ স্থানলৈ খেদি পঠিয়াবলৈ তৎপৰ বন বিভাগ। অৱশ্যে বৰ্তমানলৈকে জনাঞ্চলত কোনো ধৰণৰ ক্ষয় ক্ষতি কৰা নাই বন্যহস্তীয়ে। ইফালে মহানগৰী চুনচালিৰ ৰামী সিং চাপৰিত বন্যহস্তীৰ সন্ত্ৰাস। বন্যহস্তীয়ে ভাঙিলে 4টাকৈ বাসগৃহ। এটা প্ৰকাণ্ড বন্যহস্তীৰ বিচৰণক লৈ ভয় আতংকত ভুগিছে অঞ্চলটোৰ বাসিন্দাসকল। বন বিভাগৰ লোকে হাতীটো খেদিবলৈ চেষ্টা কৰিছে যদিও বৰ্তমানলৈ সফল হোৱা নাই। হাতী আকৌ জংঘলত গ'ল, যোৱাৰ পিছত ৰাতি আকৌ 10টামানত ফোন কৰিলে মানুহকেইটাই। মানুহকেইটাই ফোন কৰি মোক ক'লে যে এই দাদা, এতিয়া হাতী ওলাই গিয়া চব ঘৰ চব ভাগ ৰাহে উকাৰে এনে কৈছে। তেতিয়া মই লগালগ মানে ফৰেষ্টৰ মোক ফোন কৰিলোঁ, মই বোলো ফৰেষ্টৰ আহিল নেকি? এতিয়া ফৰেষ্টৰকেইটা অহা নাই, ৰাতিপুৱাহে আহিছে। কলিয়াবৰৰ পৰা দীপাকৰ দাস আৰু নুনবাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, News 18 অসম নৰ্থ ইষ্ট।